স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট আৰম্ভ কৰিছোঁ আজিৰ অনুষ্ঠান আৰু বিষয়ে আস্থাহীনতাত কংগ্ৰেছ কিন্তু ভোটাৰৰ আস্থাহীনতা কিমান পিছৰ কথা নিজৰ দলৰ বিধায়কৰ আস্থাহীনতা এইটো আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হৈ পৰিছে ইয়াত হয়তো ভোটাৰৰ সিমান আস্থাহীনতা নহ'বও পাৰে যিমান বিধায়কৰ আস্থাহীনতা দেখিবলৈ পোৱা গৈছে আৰু এই বিষয়টো মই চৰ্চা কৰিম চৰ্চা কৰিবলৈ মোৰ সৈতে আছে সদ্যহতে বিজেপিৰ নেতৃতাধীন চৰকাৰৰ প্ৰতি সমৰ্থন আগবঢ়োৱা কংগ্ৰেছৰ বিধায়ক কমলাক্ষ দেৱৰকাশ্য স্বাগতম জনাইছোঁ মোৰ সৈতে উপস্থিত আছে কংগ্ৰেছৰ বিধায়ক ভাস্কৰ বৰুৱা ডাঙৰীয়াক স্বাগতম জনাইছোঁ তিতাবৰ সমষ্টিৰ বিধায়ক মোৰ সৈতে উপস্থিত আছে এ আই ডি এফৰ প্ৰতিনিধি জেহেৰুল ইছলাম স্বাগতম জনাইছোঁ আপোনাক মোৰ সৈতে অসম গণ পৰিষদৰ প্ৰতিনিধি আছে তুলাৰাম গগৈ স্বাগতম জনাইছোঁ মোৰ সৈতে নতুন দিল্লীৰ পৰা সংযুক্ত হৈছে কংগ্ৰেছ এৰি অসম জাতীয় পৰিষদত যোগদান কৰি গুৰুত্বপূৰ্ণ পদবীত থকা দুলু আহমেদ ডাঙৰীয়া দুলু আহমেদ ডাঙৰীয়াক স্বাগতম জনাইছোঁ আৰু মোৰ সৈতে সংযুক্ত হৈছে ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক গণেশ লিম্বু ডাঙৰীয়া লিম্বু ডাঙৰীয়া আপোনাকো স্বাগতম জনাইছোঁ বিষয় হৈছে যে কংগ্ৰেছৰ মজিয়াত ভোটাৰৰ আস্থাহীনতাতকৈও বিধায়কৰ আস্থাহীনতা বেছি হৈছে নেকি বহু প্ৰশ্ন বহু উত্তৰ বহু বহি এতিয়ালৈকে প্ৰশ্ন উঠিছে কিন্তু উত্তৰ ওলোৱা নাই কংগ্ৰেছৰ পৰা বহু বিধায়ক যাব বহু বিধায়ক অগপলৈ যাব এই কথাটো ওলাইছে যে সংখ্যালঘু বিধায়কসকলে যদি বিজেপি লৈ যায় তেনেহ'লে তেওঁলোকৰ সমষ্টিত জিকা টান হ'ব কিন্তু যিসকল সংখ্যালঘু লোক আছে সেইসকলৰ মতামত কি এইটোও আমি জানিম একে সময়ত এই কথাটো জানিবলৈ চেষ্টা কৰিম যে ধৰ্মৰ ভিত্তিত কংগ্ৰেছৰ বিধায়কসকল বিভাজিত হৈ পৰিছে নেকি গতিকে মই প্ৰথমতেই কমলাক্ষ ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ আস্থাহীনতাত ভুগিছে আৰু বিধায়কৰ আস্থাহীনতা আৰু এই আস্থাহীনতা প্ৰকাশ কৰি আপুনি চৰকাৰখনলৈ সমৰ্থন আগবঢ়াইছে চৰকাৰখনলৈ সমৰ্থন আগবঢ়াইছে মানে আপুনি বিজেপিলৈ আহিছেই কেৱল মাত্ৰ এতিয়া যাতে বিধায়ক পদটো বৰ্খাস্ত নহয় সেইটো নিশ্চিত কৰিবৰ বাবেহে আপুনি এই মুহূৰ্তত কেৱল চৰকাৰক সমৰ্থন দিয়াৰ কথা আছে বিজেপিত যোগদান কৰা নাই সেইটোৱে হয়তো আপোনাৰ কৌশল কিন্তু কংগ্ৰেছ আস্থাহীনতাৰ সন্মুখীন হৈছে এই কথাটো অন্ততঃ আপুনি কেইবাবাৰো কৈছে মূল সমস্যাটো কেৰুণটো ক'ত কংগ্ৰেছৰ চক কথাটো হৈছে কি এটা পৰিয়াল যেতিয়া হয় পৰিয়ালৰ ভিতৰত চাগে নিউজ এইটিন আপোনালোকৰ পৰিয়াল এটা আছে আপোনাৰ আপোনালোকৰ মাজত যদি কিবা হয় যদি তেনেহ'লে আপুনি ইটো কম কৰিব লাগিব ইটোৱে কৰিব লাগিব এইটো হিচাপে এইটো ক'ব নোৱাৰিব আল্টিমেটলি প্ৰত্যেকক মাতিব লাগিব মাতি কেনে হেৰি গ'লোঁ এতিয়া কংগ্ৰেছটো দুইজনৰ পাৰ্টি হৈ গ'ল আৰু ৰখিবুলুছেন আৰু ভূপেন বৰা সিহঁতৰ মাজত চলি থাকে ভাই কি কথা আৰু মই বাৰ বাৰ দলৰ মজিয়াত কথাখিনি ক'লোঁ আৰু মই বাৰ বাৰ জিতেন্দ্ৰ সিং ডাঙৰীয়াত ক'লোঁ আৰু বস্তুটো এনেকুৱা বস্তু এনেকুৱা চলি আছে এনেকুৱা এনেকুৱা হৈ আছে আল্টিমেটলি সিহঁতে কোনো পাত্তাই নিদিয়ে আৰু ইভে ইভেন কেইদিনমান আগতে পাহৰি নাযাব আপুনি কাৰ্যকৰী সভাপতি আছিল আৰু দলক উদ্ধাৰ কৰিবৰ কাৰণে তিনিজন কাৰ্যকৰী সভাপতি দিয়া হৈছিল তাৰে এজন আপুনি আছিল আপুনি সৰু সুৰা মানুহ নহয় কংগ্ৰেছত এজন আপুনি জ্যেষ্ঠ বিধায়ক আজিতো আৰু আজি বিধায়ক আপুনি হোৱা নাই এজন জ্যেষ্ঠ বিধায়ক আৰু এটা শীৰ্ষ পদবী দল উদ্ধাৰৰ বাবে তিনিজন কাৰ্যকৰী সভাপতি প্ৰস্তাৱ কৰা হৈছিল তাৰে এজন বৰাক উপত্যকাৰ পৰা থাকিব এজন সংখ্যালঘুৰ পৰা থাকিব এজন উজনি অসমৰ পৰা থাকিব গতিকে আপুনি এজন অন্যতম শক্তিশালী কাৰ্যবাহী কাৰ্যকৰী সভাপতি আছিল এই এই কথাখিনি আপুনি যিটো ক'লে আৰু হয় কাৰ্য কাৰ্যকৰী সভাপতি আছিলে এই দলটো জীয়াই থাকিব লাগে এইটো আমি বিচাৰোঁ যে এই দলটো জীয়াই জীয়াই থাকক জীয়াই থাকক কিন্তু বৰ্তমানৰ যিটো পৰিৱেশ যিটো হৈছে কাৰো কথা কাৰো নুশুনে আৰু আজি সভাপতি যদি এনে কথা কৈ থাকে ই হামচে বাৰ্কৰ কণ মোৰ কথাটোৱে শেষ কথা আৰু ভাস্কৰ দাস তাতে আছে ভাস্কৰ দাস যদিও কংগ্ৰেছৰ সভাত অকণমান ক'ব মনত কিবা দুখ নাই নেকি এতিয়া কথাটো হৈছে কি মাননীয় মুখ্যমন্ত্ৰী যিটো ক'লে আৰু মইতো অ'পেনলি মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই সমৰ্থন কৰিছোঁ তেওঁৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত যেনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰিছে আজি তলে তলে সবে মুখ্যমন্ত্ৰীৰ লগত আছে আৰু কি কথা আছে সেইটো কাৰণে মই ভাবো আজিৰ দিনত পাৰিব নেকি যে সম্পৰ্ক নাই আৰু যাব লাগিব মুখ্যমন্ত্ৰীৰ ওচৰতে মুখ্যমন্ত্ৰীৰ ওচৰতে যাব লাগিব মুখ্যমন্ত্ৰীয়ে কথা আৰু সমৰ্থন প্ৰকাশ কৰাটো এটা বেলেগ কথা সমৰ্থনটো সমৰ্থনটো মইতো প্ৰকাশ কৰিছো বহুতে ভিতৰে ভিতৰে কৰিছে আৰু সমৰ্থন সমৰ্থন কৰিছে আৰু কিমান আছে মানে প্ৰায় প্ৰত্যেকেই মই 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 কাকো হ'ব নোৱাৰিব যে মাত্ৰ ৰাতি কোনোবা দিনত প্ৰত্যেকৰ লগত মিল আছে কি কথা আছে মুখ্যমন্ত্ৰী মিল নাই নেকি মই এনেকুৱা কৈছোঁ যোৱা দিন আমাৰ চি এল পিত এখন মিটিং হৈছিল এই যে কিবা নুৰুল হুদাক পি এছ চিৰ চেয়াৰমেন দোৱা হৈছে তো মই কৈছিলোঁ যে নুৰুল হুদাক চেয়াৰমেন দোৱা হৈছে এতিয়া বিৰোধী দলৰ দলপতি হয় এল অ' পি হয় গোটেই ভাৰতবৰ্ষত একে প্ৰক্ৰিয়া হৈছে যে এল'পিক এইটো পি এছ চি কমিটিৰ চেয়াৰমেন তেওঁৰ নামটো কৈছে কিন্তু নামটো দিয়াৰ পিছত তেওঁ নুলদাক দিলে আমি ক'লোঁ নুলদাক কেঞ্চেল কৰিব লাগে ৰিজাইন দিব লাগে আৰু হেৰিয়াক বিশেষকৈ দেওবদ শ্বীকীয়াক দিব লাগে এই কথাখিনি হু হুবু হুবু মুখ্যমন্ত্ৰীয়ে মোৰ মত মোক কৈ দিলে আৰু যে কোনে কোনে কাক কি কৈছে আৰু কোনে কি ডাইলগ দিছে কাৰ লগত কি হৈছে কোন কোন বিধায়কে কিছু এই কারণে মানে আপনাকে কৈছো একদম গ্যারণ্টি সহকারে কোথায় যে মতো প্রকাশ্যভাবে গইছ আর মানে ভাল পাব লাগে যে মানে প্রকাশ্যভাবে গো এই যে তলে তলে যে প্রত্যেকে যে মিলি আছে মুখ্যমন্ত্রী ডাঙ্গরিয়া কই দিলে আর আর মুখ্যমন্ত্রী ডাঙ্গিয়ায় বিধানসভা যেটা কলে কলে যে একশো জন বিধায়ক মর সম্পর্ক আছে মর হে করে আছে তো কোনো থাকবে সম্পর্ক বলে এই সম্পর্ক এই যে সিএলপির কথা কিনি মুখ্যমন্ত্রী জানি লাগে নিকি সিএলপিত আমার সিএলপি মানে কি আমার দলর আমার কথা কথাখিন দলর কথা কথাখান ভিতরিয়া কথা মুখ্যমন্ত্রী কেন কোনে কোলে কোনে কোলে মই কি কম বারো আমার সিএল পির সিএলপিরপরা গেছে কারণে হুবো হুবো হুব হুব মুখ্যমন্ত্রী মুখমন্ত্রী জানি আর বিচক্ষণ একজন ব্যক্তিত্ব আর মই ভাবো এইজন ব্যক্তিত্ব নেতৃত্বত কংগ্রেস বিশেষকে বিজেপি দলটো আগবাড়ি যাব আর দলের গুটে গুটে অহমত আসলে তো ভাৰতবৰ্ষৰ মজিয়াত তিন নম্বর জনপ্রিয় মুখ্যমন্ত্রী হয় তো মই কৈছোঁ যে এইটো এইটো মানে এতিয়া বিৰাট ডাঙৰৰ কথা আৰু আমাৰ ভাৰতবৰ্ষত কিমান ষ্টেটত কোনোবা পোন্ধৰ কোটি মানুহ আছে কোনোবা সাত কোটি আছে আঠ কোটি আছে আমাৰ তিনি কোটি ত্ৰিছ লক্ষ মানুহ তাৰ মাজত যদি দেখা পাওঁ যে তেনেহ'লে তিনি নম্বৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী হয় তাৰমানে কি আমাৰ মুখ্যমন্ত্ৰীয়ে ভাৰতবৰ্ষৰ মজিয়াত এটা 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 এনেকৈ এটা যোগা এটা বনাইছে সেইটো কাৰণে মই ভাবোঁ এইবোৰৰ কথা বাৰ্তা আপুনি হয়তো বা আজি নিউজ এইটিনত আই কিনে আই কিনে কথা পাতি আছোঁ কিন্তু কংগ্ৰেছৰ যি অৱস্থাটো এনেকুৱা হৈ আছে এই কথাখিনি হয়তোবা ভাস্কৰ দাই এইখিনি নাকব আৰু বা বেলেগ কথাবিলাক কৰিব আৰু কিন্তু মন লাগিছে যে অসমৰ উন্নয়নৰ স্বাৰ্থত ভাৰতবৰ্ষৰ উন্নয়নৰ স্বাৰ্থত কাৰণ ছাব্বিছত আৰু চৌব্বিছত আৰু ছাব্বিছত কি হ'ব আমি ভাল ভালকৈ জানো সেইটো কাৰণে বৰ্তমান যিটো পৰিৱেশ সেইটো ভয়ংকৰ পৰিৱেশ হৈ আছে আৰু দুলু আহেদ ডাঙৰীয়া আছে মই কংগ্ৰেছৰ প্ৰতিনিধি বক্তব্য লোৱাৰ আগতে আপুনি ইতিমধ্যে কংগ্ৰেছৰ নেতৃবগক এখন দহজনীয়া তালিকা দিয়া বুলিও বাতৰি ওলাইছে আৰু আপুনি কংগ্ৰেছী বিধায়কৰ এই দহজন কোন কোন বিজেপি লৈ যাব তাৰ তালিকা দিছে সাজু কৰি ৰাখিছে এই বিষয়ে চৰ্চা হৈছে আপুনি কমলক্ষ দেৱ প্ৰকাশৰ বক্তব্য শুনিছে আপোনাৰ প্ৰথম বক্তব্য জানিব বিচাৰিছো মোক অকণমান সময় দিব প্ৰথমে মই কওঁ যে কমলক্ষ যিটো ক'লে যে এই বিসম্বাদৰ সূত্ৰপাতৰ আৰম্ভণি হৈ গ'ল নৰুলোদা আৰু তাৰ লগতে হৈ গ'ল দুটা সমষ্টি নগাঁও আৰু ধুবুৰী এই বিসম সূত্ৰপাতটো হৈছিল নৰুল উদাক পি এছ চি কমিটিৰ অধ্যক্ষ দিয়াক লৈ মোৰ ভইচটো শুনি আছে ন শুনি আছো হয় আৰু নগাওঁ আৰু লোকসভা ধুবুৰী লোকসভা সমষ্টিলৈ যিটো লেতেৰা ৰাজনীতি আৰম্ভ হৈছে মই অকণমান দীঘলীয়াকৈ কম প্ৰথমে আহক মই কমলক্ষ দেৱৰ কথাতে কওঁ যে নৰুলোদা অধ্যক্ষ কেনেকুৱা হল নৰুলোদা হৈ গল দ্বিতীয়বাৰৰ বিধায়ক কংগ্ৰেছত এতিয়াও বহু জ্যেষ্ঠ বিধায়ক যোনে তিনি চাৰিবাৰকৈ বিধায়ক হৈছে সেইসকলক বঞ্চিত কৰি নুৰুলুদাক বিধায় পি এছ চি কমিটিৰ অধ্যক্ষ দিয়া একমাত্ৰ কাৰণটো হৈ গ'ল যে মুখ্যমন্ত্ৰী আৰু বিজেপি দলে যাতে ভৱিষ্যতত আকৌ এনেও আগে পিছে কৈ থাকে যে কংগ্ৰেছ মুছলমানৰ দল মুছলমানৰ দল মুছলমানৰ দল কৈ থাকে যাতে ভৱিষ্যতত আগত যেতিয়া নিৰ্বাচন আহিব আকৌ নুৰুলোদাৰ প্ৰসংগটো আনিব যে ইমান হিন্দু বিধায়ক থাকাত জ্যেষ্ঠ বিধায়ক থাকাত তিনি চাৰিবাৰ চাৰিবাৰ বিধায়ক থাকাত নুৰুলুদাক কিয় চইচ কৰিলে এছ চি কমিটিৰ অধ্যক্ষৰ কাৰণে এতিয়া নৰুল উদা বুলি কলে আপোনালোকে প্ৰসংগটো আনিবই লাগিব কাৰণ নগাঁও জিলাত কোন বিধায়ক হব কোন হ'ব এইটো ৰকীবুল লয় এইটোক লৈ বিসমতে আহি গ'ল ধুবুৰীয়াৰ লোকসভা আৰু নগাঁও আপোনালোকে সকলোৱে জানে যে নগাঁও লোকসভাত ৰকিবুল হুছেনে অনলাইন যোগে তেখেতক দলীয় প্ৰাৰ্থিত্ব লাগে বুলি প্ৰাৰ্থিত্ব বিচাৰিছিলে আকৌ তেওঁক এতিয়া দেখিবলৈ পাইছো সংবাদ মাধ্যমত আজিও আপোনালোকৰ বাতৰি পৰিৱেশন হৈছিলে এৰ তেওঁ নগাঁৱৰ নগাঁৱৰ পৰিৱৰ্তে এতিয়া ধুবুৰীত তেওঁ মানে বেছিকৈ ইচ্ছা কৰিছে যেতিয়া ধুবুৰীত ইচ্ছা কৰিছে ৰাজনীতিটো কত তেওঁ বিচাৰিছে নগাঁৱত আৰু খেলিব ধুবুৰীত আৰু ভিতৰে ভিতৰে তেওঁ যিটো লেতেৰা ৰাজনীতি কৰিছে ময়োতো ধৰি লওক এটা ৰাজনৈতিক দলত আছো আমি কংগ্ৰেছৰ খবৰ আমি বেছিকৈ ৰাখোয়ে কাৰণ ৰাখাটো খুব দৰকাৰ ভৱিষ্যতৰ ৰাজনীতিৰ কাৰণে এতিয়া ৰখি বুলি কৈছিলে যেতিয়া নগাঁৱত চিটটো বিচাৰিলে বিচাৰি তেওঁ তাতে একেবাৰে শান্ত হৈছে আজিলৈ তেওঁ নগাঁও কেনেকৈ একো এটা কথা কোৱাই নাই ধুবুৰীৰ নিউজটো যেতিয়া ওলাল তেতিয়া গোটেইখিনি মানুহ এৰ যিখিনি ধুবুৰী লোকসভা ৰিলেটেড যেনেকা ৱাজেদ আলী চৌধুৰী কওক আপুনি আব্দুল হামিদ কওক আব্দুল খালেক ডাঙৰীয়াক কওক ৰচিদ মণ্ডল ডাঙৰীয়াক ৰহিম আহমেদ ডাঙৰীয়াকক এই গোটেই সপাই বিকলিকৈ বিসম্বাদ কৰি আনকি এনেকা পৰ্যন্ত কৈছে যে ৰকিবুল হোচেনক প্ৰাৰ্থিত্ব দিলে আমি দল সলনি কৰিম অগব যোগদান কৰিম তেনেকৈ বাতৰি ওলাইছে ইতিমধ্যে এতিয়া কথাটো হল যে এই লেতেৰা ৰাজনীতিটো ক'ৰ পৰা কেনেকুৱা আৰম্ভ হৈছে কাৰণ নগাঁৱতো ইতিমধ্যে প্ৰদ্যুৎ বৰদলৈ সাংসদ হৈয়ে আছে আৰু কংগ্ৰেছৰ এটা ফৰ্মুলা থাকে যে চিটিং গেটিং যোন সাংসদ থাকে তাক আমি সদায় প্ৰথম মিটিঙতে পাছ কৰি দিয়ে তেখেতৰ প্ৰাৰ্থিত্বটো চূড়ান্ত হল লকীব লুচেনে কি কৰিলে প্ৰদ্যুতৰ লকীবুল হুছেণৰ এখন ভিতৰুৱা ৰাজনৈতিক সংঘাত আছে সকলোৱে জানেই মই নকলেও জানে কলেও জানে প্ৰদ্যুৎ বৰদলক তেখেতে আউট কৰিব কাৰণে এই নগাঁও লোকসভা সমষ্টিৰ পৰা তেখেতে তাত গৌৰৱ গগৈক প্ৰক্ষেপ কৰিছে কিন্তু গৌৰৱ গগৈ হৈ গল আজিৰ তাৰিখত কোনো সন্দেহ নাই যে পৰৱৰ্তী অসম কংগ্ৰেছৰ বুলি গৌৰৱ গগৈ আহিব আৰু যিসকলে এই আছে সেইসকলে এটাই ভাবি আছে যে মনত ভৱিষ্যত গৌৰৱ লিডাৰ হব আৰু কংগ্ৰেছত থাকিম গৌৰৱক অযথা নগাঁও চিটটোৰ বিতৰ্কত ৰখিবলৈ সোমাই দিছে আৰু সোমাই দি তাত চহী ৰাজনীতি কৰিছে যিটো কৰে আহ আজি কমল লক্ষদেৱে তাক আছে এটা কথা মই কমল লক্ষক প্ৰশ্ন কৰিম এই চহী ৰাজনীতিৰ জৰিয়তে তেখেতে আহি দিল্লীত মানে ৰখিবলৈ মই কথা কৈ আছো যে মই নগাঁৱত বিচাৰিছো যদি মোক নিদিয়ে এইফালে তেওঁ ধুবুৰীত খেলিব দেই মোক যদি প্ৰাৰ্থিত্ব নিদিয়ে তেনেহলে গৌৰৱ গগৈক আমি সমৰ্থন কৰিছো যিটো তেওঁ লেতেৰা ৰাজনীতি সদায় থাকেই গতিকে গৌৰৱক প্ৰাৰ্থিত্বটো দিব লাগে আকৌ দিল্লীৰ শীৰ্ষ নেতাবিলাকৰ আপোনালোকে যে কৈ আছে প্ৰদ্যুৎ বৰদলৈ কিবা দলীয় প্ৰাৰ্থীৰ পৰা বঞ্চিত কৰিব বঞ্চিত বঞ্চিত কৰিব বুলি প্ৰত্যেকটা সংবাদ মাধ্যমে কৈছে পৰাগদা মই আজি আপোনাক কৈ দিওঁ আহ মানে কংগ্ৰেছৰ ভিতৰুৱা কথা ধৰি লওক মই ইমান সঠিককৈ ক'ব নোৱাৰিলে মই নিশ্চিতভাৱে এটা ক'ব পাৰো যে প্ৰদ্যুৎ বৰদলৈ ডাঙৰক যে নগাঁও সমষ্টিৰ পৰা প্ৰাৰ্থীত্ব নিদিও বুলি কৈ আছে এইটো একেবাৰে নিশ্চিত থাকক প্ৰদ্যুৎ বৰদলৈ এইবাৰ ডাঙৰে নগাঁও সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব নাপায় কিয় নাপায় এতিয়ালৈ সংবাদ মাধ্যমত প্ৰচাৰ হোৱা নাই যিটো প্ৰচাৰ ৰকিবুল হুছেনে দিল্লীৰ এ আই চি চি অফিচত আৰু লিডাৰৰ ঘৰে ঘৰে যাই কৰি আছে তাৰ কাৰণে আপুনি আগুৱাই যাওক ৰাষ্ট্ৰীয় সভাপতিৰ নিৰ্বাচনটোলৈ মাল্লিকাৰ্জুন খৰ্গে আৰু শশী তাৰুৰৰ মনত আছে নিশ্চয় আহ হাইকামাণ্ডৰ প্ৰাৰ্থী আছিল মাল্লিকাৰ্জুন খৰ্গে আৰু এ নমিনেশ্যন দিলে শশী থাৰুৰে শশী থাৰুৰক নমিনেশ্যন তেতিয়া অসমত যোৱাই যোৱাৰ সময়ত প্ৰদ্যুৎ বৰদলৈ ডাঙৰে সম্পূৰ্ণ ঘূৰাইছিল অসমখন এই সম্পূৰ্ণতে ঘূৰাইছিলে সেই উচ্চতনীটো ৰখিবলৈ ঘৰে ঘৰে সিদ্ধান্তৰ বিৰুদ্ধে আজি আপোনাক কৈ দিওঁ গৌৰৱ গগৈ যদি কিবা কাৰণত নগাঁৱৰ পৰা নিৰ্বাচন নেখেলিও কোনে খেলিব এইটো কংগ্ৰেছৰ বিষয় মই নাজানো যদি গৌৰৱ গগৈ নগাঁৱৰ পৰা নিলেকশ্যন নেখেলো

আৰু বিপদজনক কথা ইমান প্ৰতিক্ৰিয়া প্ৰতিক্ৰিয়াটো এতিয়া এনেকুৱা এতিয়া তেখেতসকলে নিজৰ নিজৰ এছেছমেণ্ট তেওঁলোকে দিছে কিন্তু মই এটা কথা মই একেবাৰে মই চাৰ্টেইন কংগ্ৰেছৰ গোটেই টিকেটৰ যিটো ব্যৱস্থা এই ব্যৱস্থাটো আমি জানো সকলোৱে জানো যে আমাৰ হাই কমাণ্ডে কৰে এতিয়া দিল্লীত আমাৰ মানুহ হাই কমাণ্ডৰ লগত ডিছকাশ্যন কৰি আছে এই ডিছকাশ্যন কৰাৰ পাছত কি ফলাফল ওলায় সেইটো হাই কমাণ্ডে আমাক জনাব আৰু তেতিয়া আপোনালোকে সকলোৱে গম পাব আৰু বাকী যিখিনি কথা বক্তা দুগৰাকীয়ে কৈছে তেখেতসকলৰ লগত মই একেবাৰে সহমত মই নহয় কিন্তু অনাগত সময়ে যেতিয়া টিকেট যেতিয়া পাব টিকেট পোৱাৰ পাছত তেতিয়া আপোনালোকে দেখিব যে বতাহটো কোনফালে বলিছে আগতীয়াকৈ এতিয়া পূৰ্বা অনুমান কৰাটো বহুত দিগদাৰ মানুহে বিভিন্ন ধৰণৰ কথা কৈ আছে মই কিন্তু কোনো কথাৰে মই এতিয়ালৈকে মই মই নিশ্চিত মই নিশ্চিত হ'ব পৰা নাই যে কোৱা কথাখিনি কিমান দূৰ ফলপ্ৰসূ হ'ব আৰু অনাগত সময়ত আমি কি ৰিজাল্ট পাম এইটো কিন্তু মই এতিয়া মোৰ সন্দেহ সন্দেহৰ মোৰ উৰ্ধত আছে কিন্তু কমলাখ্য দেৱ প্ৰকাশে যিটো কথা ক'লে যে চব তলে তলে মিলি আছে হিমন্ত বিশ্ব শৰ্মা মিলা কথাটো এনেকুৱা ধৰণে মই ৰাতিপুৱাও কৈছোঁ চবৰে ভাল মোৰ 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 লগত খুব ভাল খুব ভাল খুব ভাল কে কেলেই ভাল কাৰণ আপোনালোকে সকলোৱে জানে যে মই নিজে এজন সদায় উন্নতিত বিশ্বাস কৰা মানুহ সমষ্টিৰ উন্নয়নত মই বিশ্বাস কৰা মানুহ গতিকে মই যেতিয়া কিবা এটা তেখেতৰ ওচৰত মই উন্নয়নৰ কাৰণে যাওঁ তেতিয়া মোক কামখিনি কৰি দিয়া মই ডেফিনেটলি তেওঁ কেৱল আপোনাৰে কৰি দিছেনে সকলোৰে কৰি দিছে মই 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 জনা যিয়ে যে সকলোৰে কাম তেখেতে কৰি দিম মানে হিমন্ত বিশ্ব শৰ্মা ডাঙৰে উন্নয়ন ভাল কৰিছে নহয় উন্নয়ন নাই কোনোবাই যদি কিবা বিচাৰি যায় তেওঁ সীমাৰেখাৰ ভিতৰত তেওঁ যিখিনি উন্নয়ন ভাল কৰিছে কোনটো নহয় নহয় মই সেইটো কথা নকওঁ কাৰণ মানুহে টিভিত কথা কওঁতে সদায় ভাবি চিন্তি কথা ক'ব লাগে কাৰণ কিয় মিডিয়াই বস্তুটো বেকাকে নি পেলাই ক'ৰবাত লগা লগাই দিবগৈ মোৰ কথাটো আপোনালোকে শুনক কাৰণ মই মুখ্যমন্ত্ৰীৰ পৰা আমি এতিয়া যিখিনি পালোঁ মোৰ কেইবাটাও ৰাস্তা বনাবলগীয়া আছিলে তেখেতক মই ক'লো তেখেতে মোক কামখিনি মোক কৰি দিলে গতিকে মই তেওঁৰ ওচৰলৈ মই গৈছোঁ কিন্তু মই তেওঁৰ ঘৰলৈ কিন্তু আজিলৈকে নাই যোৱা সদায় মই তেখেতৰ অফিচৰ সময়ত মই ট্ৰেইনৰ ওচৰলৈ যাওঁ যোৰহাটলৈ তেখেত গ'লে মই যাওঁ

আজি আমাৰ তিতাবৰৰ ৰাইজে মোক পঠিয়াইছে কেনেকৈ তিতাবৰখনৰ মই উন্নয়ন কৰিব পাৰোঁ কাৰণ তৰুণ গগৈ ছাৰে বহুতখিনি কাম কৰি থৈ গৈছিলে পৰৱৰ্তী সময়ত তেখেত মুখ্যমন্ত্ৰীত্ব যোৱাৰ পাছত আমাৰ তিতাবৰ ৰাস্তা পদিবোৰ ভাঙিছিলে গতিকে তেখেতসকলে যিটো আশা কৰিছে সেই আশাখিনি পূৰাবৰ কাৰণে মই চৰকাৰৰ প্ৰত্যেকজন মন্ত্ৰীৰ ওচৰলৈ যাওঁ যিমান পাৰো মই আঁচনি আনিবলৈ চেষ্টা কৰো বিধায়ক হিচাপে সেইটো আপোনাৰ দায়িত্ব সেইটো মোৰ দায়িত্ব আৰু কৈছো ইয়াত যদি কোনোবাই কৈছে মই মিলি আছো তাতকৈ সিফালে একো নাই আৰু নাই সিফালে একো নাই নাই আপোনাৰ গোটেইকেইটা কোনোবাই যদি চি এমৰ লগত বাৰু কিন্তু গামোচা যদি পিন্ধালে নিলম্বনেই কৰিব লাগে বা আঁতৰাই ৰাখিব লাগে তেনেহলে ৰজলীন কি কৰিব লাগিব ৰজনীনা টিৰ্কীটো বিজেপিৰ অফিচলৈ গৈ গামোচা পিন্ধাইছে হয় তেওঁ এতিয়া আমি কাজিৰঙাৰ কেণ্ডিডেট বুলি শুনি আছো হয় নহয় এটা কথা মই তেওঁ ভুলতে গুচি গ'ল আৰু হ'ব নোৱাৰে জ্যেষ্ঠ এটা সময়ৰ মানে চাই আছে কিন্তু আমি যিখিনি আমি এই মঞ্চটোলৈ আহিছোঁ কিন্তু আমি এটা সীমাৰেখাৰ ভিতৰত থাকি পৰিৱেশটো ভাল কৰি ৰখাটো কিন্তু বৰ জৰুৰী আজি মই নাইনটিন নাইণ্টি নাইনৰ লোকসভাৰ লালু প্ৰসাদ যাদৱে এটা তেওঁ এটা লেকচাৰ দি আছে কথা কৈ আছে আৰু বাজপেয়ী ডাঙৰীয়াই শুনি আছে গোটেই লোকসভাখনৰ পৰিৱেশটো চবেই হাঁহি মানে হোহুৱাই আছে চবকে বাজপেয়ী ডাঙৰীয়াৰ সেইদিনাখন চৰকাৰ ভাগিছে কিন্তু সেই পৰিৱেশটো কিন্তু আমাৰ আমি কিন্তু ৰাখিব লাগে কাৰণ কিয় আমাৰ বেছি আমি কৰিলে আমাৰ নতু নতুন প্ৰজন্মই আমাৰ পৰা কি শিকি শিকিব বাজপেয়ী ডাঙৰীয়াই ইন্দিৰা গান্ধীক একদম বাকী বিৰোধী মানে কংগ্ৰেছৰ পৰা ওলাই যাব বিচাৰিছো জেহৰুল ইছলাম কেইবাটাও বিষয় এতিয়া ধুবুৰীত কিন্তু আপোনালোকৰ সন্মুখত ৰখিবলৈছে আৰু কংগ্ৰেছৰ কেইবাজনো পদত্যাগ কৰা ভাবুকি দিছে মানে আন অফিচিয়েলিতো বহু কথা ওলাই আছে এই নাটকখন ক'ৰ পৰা প্লে হৈ আছে আমিও নাজানো আমিতো বিচাৰোঁ আহক ৰকিবুল হুছেইন ডাঙৰীয়া আহক নিৰ্বাচন খেলক ইয়াৰ আগতেও নিৰ্বাচন খেলিছোঁ আজমল চাহ বহু ভোটত জিকিছে আৰু এইবাৰো জিকিব আৰু ৰকিবুল হুছেইন ডাঙৰীয়া যদি যায় ধুবুৰীত আমিতো স্বাগতম জনাম আহক কাৰণ ৰকিবুল হুছেইনৰ লগত চিধা চিধি কণ্টেষ্ট আমাৰ হোৱা নাই আহকচোন এবাৰ চাই লওঁ ধুবুৰীৰ ৰাইজেও বিচাৰি আছে আহক ধুবুৰী ৰাইজেও বিচাৰি আছে বোলে আপুনি কিন্তু গৈ থৈ আৰু কংগ্ৰেছৰ সংখ্যালঘু বিধায়ককেইজনকো যদি অগলে পঠাই দিয়ে সেইটোতো সময়ত এতিয়া আৰম্ভই হৈছে খেলখন খেলখনতো এতিয়া আৰম্ভই হৈছে এতিয়া আপুনি যিটো মানে আজিৰ প্ৰাইম ডিবেটৰ যিটো হেৰি টেগলাইন লিখিছে আস্থাহীনতাত কংগ্ৰেছে একচুৱেলি আস্থাহীনতাত কংগ্ৰেছটো আছেই অনুশাসনহীনতাটোতো আছে আৰু কংগ্ৰেছৰ আটাইতকৈ আজিৰ তাৰিখত ডাঙৰ সমস্যাটো হৈছে এওঁলোকে ক্ষমতা বাদ দি থাকিব নোৱাৰে ক্ষমতা লাগিবই ক্ষমতা তেনেকেন্দ্ৰিক ৰাজনীতি আৰু ক্ষমতা অবিহনে এওঁলোক তিষ্টি থাকিব নোৱাৰে আজি কংগ্ৰেছ পোন্ধৰ বছৰ অসমত শাসন কৰিছে পোন্ধৰ বছৰত কি কৰিছে কি নাই মই সেইখন হেৰিলৈকে নাযাওঁ মাত্ৰ সাতটা বছৰ এওঁলোক বিৰোধী আসনত বহিব লগা হৈছে মাত্ৰ সাতটা বছৰ এই সাত বছৰত এটা সময়ত কংগ্ৰেছৰ ডাঙৰ ডাঙৰ এথিক্সৰ কথা মৰেলিটিৰ লেকচাৰ দিয়াসকলৰ এই সাতটা বছৰত তথৈৱ হৈ গ'ল অৱস্থা সাত বছৰত তেওঁলোকৰ অৱস্থাত উঠৈ কিন্তু আপোনালোকে ভাল পাইছে নাই চাওক মুখ্যমন্ত্ৰী ডাঙৰীয়াই মজিয়াত সেই কথাটো কৈছে যে কংগ্ৰেছে আনকি বিৰোধী দলপতিৰ এই সন্মানটো হেৰুৱাব অলপ দিনৰ পিছত মই যদি পাঁচ ছয়জন বিধায়ক ওলাই অহাৰ ইংগিত দিছে মই যদি অনেষ্টলি আপোনাক কওঁ যে কংগ্ৰেছে বিৰোধী দলপতিৰ মৰ্যাদা হ্ৰাস পোৱা বা সেইটো হেৰুওৱা সেইটো ডাঙৰ কথা নহয় আৰু কংগ্ৰেছ ধ্বংস হৈ যোৱাটো এইটো ডেমক্ৰেছিৰ কাৰণে বেয়া বিৰোধী দল দেশখনৰ ৰাজ্যখনৰ কাৰণে কিন্তু যি হওক আজি যদি কোৱা যায় কংগ্ৰেছৰ দুজনেই নেতা আছিলে আজিৰ তাৰিখত আজিৰ পৰিস্থিতি চাই যদি আপুনি বিশ্লেষণ কৰে তেতিয়াহ'লে কংগ্ৰেছৰ দুজনেই নেতা আছিলে এজন হ'ল প্ৰয়াত তৰুণ গগৈ ডাঙৰীয়া আৰু এজন আছিল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তাৰপিছত কংগ্ৰেছৰ কোনো নেতাই নাই বাকীসকল নেতা নহয় যদি নেতা হ'লহেঁতেন তেতিয়াহ'লে তেওঁলোকৰ মাজত অনুশাসনীতা অনুশাসন থাকিলহেতেন আৰু এই দলটোক ধৰি ৰখাৰ কাৰণে তেওঁলোকে কষ্ট কৰিলেহেঁতেন আজি কংগ্ৰেছত যে যদি দহজন নেতা আছে তেতিয়াহ'লে লবি আছে চৈধ্যটা লবি আছে পোন্ধৰটা আৰু আপোনালোকে পূৰা সুযোগ লৈছে পলিটিকেল পাৰ্টিত সেইটো সুযোগ থাকিবই হয় ল'বই সেইটো লিম্বু ডাঙৰীয়া ওচৰলৈ আহিছোঁ আপোনালোকৰ কাৰণেতো চাৰিওফালৰ পৰা ভালেই প্ৰশংসা যথেষ্ট আহিছে আৰু বিৰোধীৰ পৰা প্ৰশংসা আহিছে আৰু কি লাগে মই মই যি ক'ব বিচাৰিছিলোঁ সেইটোতো মই শুনিছোঁ ইয়াত তেওঁলোকে আমাৰ ইতিমধ্যে কৈ দিছে মোৰ মোক ক'বলগীয়া কথাবিলাকতো প্ৰায় কৈ দিছে সেইকাৰণে ক'বলগীয়া বহুত আছে বুলি মই নাভাবোঁ কংগ্ৰেছৰ বিষয়ে তেওঁলোকে চিন্তা কৰিব লাগে কংগ্ৰেছে চিন্তা কৰিব পিছে মই এটা কথা ভাবোঁ যে তেওঁলোকৰ যিহেতু প্ৰেছিডেণ্টেই ওলাই তৃণমূল প্ৰেছিডেণ্ট তৃণমূল পাৰ্টিত গুচি গ'ল তেওঁলোকে যিহেতু নিজৰ লিডাৰৰ মাজতে দল দলে ধৰি ৰাখিব পৰা নাই চ' লিডাৰে যদি দলক ধৰি ৰাখিব নোৱাৰে বা লিডাৰৰ মাজতে যদি খামখেয়ালি হৈ থাকে পাব্লিকৰ মাজত তেওঁলোকে কি লয় আৰু কেতিয়া যাব সেয়ে মই ভাবোঁ যে কংগ্ৰেছে বহুত কিছু কৰিবলগা আছে তেওঁলোকে চিন্তা কৰক পিছে আমি আমাৰ বৰ্তমানৰ চৰকাৰৰ যি নীতি হওক বা কেন্দ্ৰ চৰকাৰৰ যি নিৰ্দেশনা হওক আমি যি ধৰণেৰে গৈ আছোঁ এতিয়া বিৰোধী প্ৰায় মানে নিষ্প্ৰৱ বিৰোধী আমি এচেম্বলিতো চাইছোঁ যে বিৰোধীৰ যিটো ভূমিকা হ'ব লাগে সেইটো আমি বিৰোধীৰ সেই ভূমিকা আমি দেখিবলৈ প্ৰায় হয় বিৰোধীয়ে যি ধৰণেৰে প্ৰত্যাহ্বান জনাব লাগে আজিৰ তাৰিখত দেখিবলৈ নাওঁ দেখিবলৈ নাই মই গগৈ ডাঙৰীয়াৰ ওচৰলৈ আহিছো অসম গণ পৰিষদৰ প্ৰতিনিধি আৰু এই যুঁজখনত একদম সকলোতকে লাভৱান হোৱাৰ সম্ভাৱনা আছে অসম গণ পৰিষদৰ পাঁচজন ছয়জন যদি বিধায়ক আপোনালোকে ফাওতে পায় বুলি অসমত এটা কথা আছে পাই গ'লেতো এইখন মানে বিধানসভা নিৰ্বাচনৰ কাৰণে আপোনালোকৰ কাৰণে সাংঘাতিক এটা পৰিৱেশ ৰচনা হ'ব তোৰাম গগৈ ডাঙৰীয়া ধন্যবাদ পৰাগমণি আদিত্য ডাঙৰীয়া আপুনি ৰাজ্যখনৰ এজন জ্যেষ্ঠ সাংবাদিক আপুনি ৰাজনৈতিক মহলৰ ভূ আপুনি দাঁৰ বাতৰি দ্বাৰে পাই থাকে আৰু ৰাখে আৰু আপুনি খুব এজন সচেতন সাংবাদিক বুলি মই আপোনাক সন্মান কৰোঁ গতিকে আপুনি বহু ভিতৰৰ কথা এটাকেইটা দলৰ কথাটো কৈছে অসম গণ পৰিষদ দলত বহু ব্যক্তিয়ে ইতিমধ্যে যোগদান কৰিছে আৰু আজিও প্ৰায় ত্ৰিশতাধিক আমাৰ উঠি অহা নতুন প্ৰজন্মই গোলাঘাটত যোগদান কৰিছে আৰু বহুত ব্যাগোম ব্যাগোম মানে লিডাৰ বিভিন্ন দলৰ তাতে বিধায়কো আছে তেখেতলোকেও আমাৰ দলীয় নেতৃত্বৰ লগত যোগাযোগ কৰি আছে বুলি আমি জানো আমি প্ৰত্যক্ষদৰ্শী নহয় বা আমাক যোগাযোগ কৰা নাই

কিন্তু মোৰ কথা হ'ল কোনে দল ত্যাগ কৰি ক'ত যোগা যোগদান কৰিব কি কৰিব সেইটো নিজস্ব বিষয় ৰাজনৈতিক বিষয় সেই কথাটোলৈ মই নাযাওঁ আৰু আমিতো আমাক আমি কংগ্ৰেছ আমি সদৌ অসম ছাত্ৰ সন্থা দীৰ্ঘদিন আছিলোঁ কংগ্ৰেছক কোনোদিন আমি আপোন হিচাপে ল'ব পৰা নাই অসম আন্দোলনৰ সময়ৰ পৰা অসমৰ ৰাইজে যদিও কংগ্ৰেছক কেইবাবাৰ শাসন শাসনত বহাইছে অথচ এটা সময়ত কংগ্ৰেছ মানেতো গণশত্ৰু বুলি কৈছিলে কংগ্ৰেছী মানুহৰ ঘৰত আমি সকাম নিকাম খাবলৈও যোৱা নাছিলোঁ এটা সময়ত গতিকে তেনে ডিষ্টেঞ্চটো আমাৰ এতিয়াও কংগ্ৰেছৰ লগত আছে তৎসত্তে মই কওঁ যিটো হৈ আছে গণতন্ত্ৰৰ কাৰণে মানে কংগ্ৰেছ বেয়া কংগ্ৰেছৰ পৰা ওলাই আহে মানুহখিনি ভাল নহয় নহয় সেইটো মই নকওঁগতভাৱে থাকিলে বেয়া আমাৰ ওচৰলৈ আহিলে ৰাজনীতি কোন দলত যাব কি কৰিব চবৰে ব্যক্তিগত কথা সেইটো মই ক'লো তৎসৱে মই এটা কওঁ আমি যিহেতু আমি একদলীয় শাসন ব্যৱস্থাৰ আমি ৰাষ্ট্ৰ নহয় বা দি দলীয় শাসন ব্যৱস্থা ৰাষ্ট ৰাষ্ট্ৰ আমাৰ নহয় আমি সংবিধানে আমাৰ সেইটো নকওঁ বহুদলীয় ব্যৱস্থা আমি আমি বহুদলীয় ব্যৱস্থা আছে গণতান্ত্ৰিক ব্যৱস্থা গণতান্ত্ৰিক ব্যৱস্থাত এই কথাটো কিন্তু বৰ গণতন্ত্ৰৰ কাৰণে অশুভ সংকেত বুলিয়ে মই ভাবোঁ কাৰণ বিৰোধীটো শক্তিশালী হৈ থাকিলে যেতিয়া পাৰ্লামেণ্ট এচেম্বলি চলে আমি আমাৰ ইছ্যুবিলাক লৈ বিৰোধী দলৰ ওচৰলৈ যাওঁ বিৰোধী শক্তিশালী হৈ থকাটো চৰকাৰখনৰ কাম কৰিব কাৰণে সুবিধা হয় বিৰোধী শক্তিশালী হৈ থকাটো আমি হয় কমলক্ষ ডাঙৰীয়া এতিয়া আপোনালোক বাৰু আপোনালোকে ক'লে বিধায়কৰ মাজত হিন্দু মুছলিম কৰিলে হিন্দু কেইজন ওলাই আহিব কংগ্ৰেছৰ কংগ্ৰেছৰ লগত না সনাতন ধৰ্মৰ ভোট আছে না সংখ্যালঘু ভোট আছে সংখ্যালঘু ভোট কাৰ লগত আছে সংখ্যালঘু ভোট এ জি বি টি জি বিলাক গোটেই গোটেই সংখ্যালঘু ভোট আজিৰ দিনত আমি দেখা মতে গোটেই অসমত যিমান পলিটিকেল পাৰ্টি আছে প্ৰত্যেকক মিলি কেনে ভালকে দিব পৰা নাই এক নম্বৰ কথা সিহঁতে ছেকুলাৰিজম মানে কি ছেকুলাৰিজিমৰ অৰ্থ ঠুকি অ ৰাম মন্দিৰত যাব নালাগে কংগ্ৰেছৰ এনেকুৱা এটা মাইণ্ডছেট হৈ গ'ল ছেকুলাৰিজম মানে কি ৰাম মন্দিৰত যদি প্ৰাণ প্ৰাণ প্ৰতিষ্ঠা হ'ব তেতিয়া তাতে এইটো বৰ্জন কৰিব লাগে আৰু দুই নম্বৰ কংগ্ৰেছৰ ভুলটো হৈছে আপোনাৰ এই ৰাহুল গান্ধী ডাঙৰীয়াই মানে যি কিনে কুৱালিটি আছে কোৱালিটিক দাম নিদিয়ে আজি হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কিমান যুঁজিলে কংগ্ৰেছৰ কাৰণে কিমান যুঁজিলে লাষ্টত যায় কিনে কি হ'ল কুত তাৰ প্লেটত বিস্কুট বিস্কুট এই কথাটো মই সুধিছিলোঁ মই ৰাহুল গান্ধী ডাঙৰ সুধিছিলোঁ ৰাহুলজী এই বাট কি আহে তো মানা কৰা নাই তেখেতে তেখেতে ক'লে হয় এটা প্লেট আছিলে চি চি এম পদৰ কাৰণে তেখেতে গৈছিলে এইটো বেলেগ কথা আৰু এইটো কিন্তু প্লেট এটা আছিলে প্লেটৰ পৰা মই বিস্কুট পিডি পিডিক দিছোঁ মানে এইটো প্লেটৰ পৰা প্লেটৰ পৰা দিয়া হৈছে এইটো অচি অস্বীকাৰ কাৰণে সেইটো কাৰণে মই ভাবোঁ যে কংগ্ৰেছে লিডাৰশ্বিপ অৰ্থাৎ যাক সন্মানটো দিব লাগে তেওঁৰ গুৰুত্ব গুৰুত্বটো নিদিয়ে ভালকৈ সন্মানটো নিদিয়ে আজি সন্মানটো নিদিয়াৰ কাৰণে আজি এনে এটা অৱস্থা হৈছে গোটেই ভাৰতবৰ্ষত একে একে অৱস্থা আৰু দুইজন এজন মানুহে কংগ্ৰেছ চলাই আছে কিবা শুনা পালে আমি শুনা পাওঁ কিয় বেণুগোপাল আৰু জয়ৰাম ৰমেশ আৰু বেলেগ কোনো না নামেই নাই কংগ্ৰেছৰ কোনো না নামেই নাই তো এনেকুৱা যদি হয় যদি তেনেহ'লে আৰু মানে আল্টিমেটলি মানুহে কি বিচাৰে হয় তেখেতে কৈছে যে মই মই বিচাৰোঁ যে কংগ্ৰেছটো জীয়াই থাকক মই বিচাৰোঁ কংগ্ৰেছ পাৰ্টি পাৰ্টিটো জীয়াই থাকক এইটো কাৰণে জীয়াই থাকক বিৰোধী দলে এটা লাগে আজিৰ দিনত বিৰোধী দল কোন হয় আজিৰ দিনত বিৰোধী দল নাই আজি কংগ্ৰেছক ক'ব নোৱাৰিব আজি নাই কিন্তু বোলে ৰাহুল গান্ধীয়ে আপোনালোকক বোলে মাতি নি ক'লে যে আপোনালোকে বিৰোধ কৰক নহ'লে আপোনালোকক দলৰ পৰা উলিয়াই দিওঁ তাৰপিছত আপোনালোক গুচি আহিলে আপোনালোককে বিৰোধ কৰাৰ দায়িত্ব দি গ'ল কৈছো আৰু মই এই বিধানসভাত কিমান বাৰ যুঁজিলোঁ লিম্বু ডাঙৰীয়া আছে আৰু মই কোনো বিধানসভাত মই অকণ অকণমানো ইফাল সিফাল কৰা নাই একদম ষ্টেট ফৰৱাৰ্ড মই কথাখিনি কৈছোঁ কিন্তু ষ্টেট ফৰৱাৰ্ড কথাখিনি কোৱাৰ পিছতে তো এই যে ৰাহুল গান্ধী আগৰ আহিলে যে এই বিধানসভাত কাৰ কি পাৰফৰ্মেঞ্চ হৈছে কোনে কি কৈছে এইবোৰ তথ্যবিলাক থাকিব থাকিব লাগে সিঁতে কলে যে ফাট দে ইয়ে কর লোক বাদ নি কর তোমরা ময়ে কথা নক মানে কোনে কথা নক এই কারণে বিধানসভা ইমান যুঁজার পিছতে যদি নেতৃত্বই যদি এই কথা যদি আর উপদেশক্রম হব এগেন্টে কে থাকে আর ইয়ে তার মিল আছে তার মিল আছে এনে যদি অবিশ্বাসের পরিবেশ সৃষ্টি হয় তো কংগ্রেস দলটো কত থাকবে আজের দিনে যেটা নিঃশ্বাস আমি বিচারিছিল কংগ্রেস দল থাকক কংগ্রেস দল জিয়াই থাকিব লাগে এই কংগ্রেস দলের দলের প্রতি মানুষের একটা হেৰি আসে কিন্তু নেতৃত্ব যেটা অবস্থা হৈছে এই দলট করলে যাব

যে কংগ্ৰেছৰ যিটো অনুশাসনমূলক ব্যৱস্থা বা যিখন সংবিধান তাত এটা কথা স্পষ্ট আছে যে সাংসদ বা যিবিলাক নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সদস্য থাকে তেখেতসকলক নিলম্বন বহিষ্কাৰ বা চৌকোচ দিলে এ আই চি চিৰ এটা এপ্ৰুভেল লাগে কিন্তু দাদুটাৰ ক্ষেত্ৰত সেইটো নহ'ল আনে কি কলে তেখেত মই ভাবিলো যে দাদুটাই দল বিৰোধী কাম কৰিছে তেখেতক নিলম্বন কৰিলে বা বহিষ্কাৰ কৰিলে ঠিক আছে কিন্তু সেই একেটাই কাম যেতিয়া জাকিৰছেন চিকদাৰে কৰে ৰেকিব উদ্দিন আহমেদে কৰে আজি ভাস্কৰ বৰুৱাই তাতে কৈ আছে যে মই কংগ্ৰেছতে আছো মই বেলেগত কতো যোৱা নাই মুখ্যমন্ত্ৰীৰ ঘৰত যোৱা নাই তেখেতকতো মই মুখ্যমন্ত্ৰী ৰেলীত খোজকাঢ়ি থকা দেখা পাইছিলো সেইটো বিষয়ে কি কব আপুনি এতিয়া হওক আপোনাৰ ৰেলীত খোজকাঢ়ি থকা দেখা পাইছিলো চাব এইটো ৰেলী হয় বা কি হয় আপুনি মুখ্যমন্ত্ৰীৰ পিছফালে খোজকাঢ়ি আছিলে আচ্ছা সেইটো বিতৰ্কত মই নাযাওঁ এতিয়া চাব ৰেকিব উদ্দিন জাকিৰ চিকদাৰে মুখ্যমন্ত্ৰীক শৰাই দিছে গামোচা দিছে জয়ন্ত মল্লত ভাত খাইছে তাৰপিছত পিযুষ হাজৰিকালত চিনেমা চাইছে তাৰপিছত আজিলৈ তেখেতসকলক এখন চকু দিয়াৰ সাহস নহল যি গৰাকী মুখ্যমন্ত্ৰীয়ে ৰাহুল গান্ধীৰ ডি এন এ পৰ্যন্ত টেষ্ট কৰিব লাগে বুলি মুকলিকৈ সভাত কয় আৰু সেই সেই দলতে জাকিৰ আৰু ৰেকিবৰ নিচিনা ধৰণ দৌৰসকলে ডাঙৰ ডাঙৰ পদবীলৈ বহি আছে আৰু বলি হয় কোনবিলাক দাদুটাই নিচিনা দুলুৱা বেনৰ নিচিনা সদস্যবিলাক আজি কেইদিনমান আগত মই আপোনাক কওঁ ৰাহুল গান্ধীৰ যাত্ৰা এটা হৈছিল মই হাজোৰ কথাটো কওঁ হাজোত আৰ এছ এছ আৰু বজৰঙৰ কৰ্মীয়ে তেখেতৰ গাড়ী ঘেৰাও কৰিলে তেতিয়া ৰাহুল গান্ধী বুলি সুধিছে এই সমষ্টিটো কাৰ হয় উত্তৰ নাই কাৰো তাত হাজো সমষ্টিৰ কথা কৈছো দেই কাৰো তাত উত্তৰ নাই পিছত বোলে কলে যে এই সমষ্টিটোত যদি আজি দুলু আহামেদ বিধায়ক হৈ থাকিলে এই অৱস্থাটো নহলে কিন্তু কি হ'ল একো পৰ্যালোচনা নাই যে মই কেনেকা চৌৱন্ন হাজাৰ ভোট পালো কংগ্ৰেছে আশী হাজাৰ ভোটৰ পৰা কেনেকা সাতাইশ হাজাৰ ভোটত পালে কেনেকা সমষ্টিটো বিজেপিক বিক্ৰী কৰিলে কংগ্ৰেছৰ নেতাই কিবা পৰ্যালোচনা হল নে একো পৰ্যালোচনা হোৱা নাই গতিকে যিটো অনুশাসনমূলক ব্যৱস্থা কংগ্ৰেছৰ সেইটো ব্যক্তি বিশেষে যাৰ বাবে জাকিৰ আৰু ৰেকিবৰ নিচিনা ধৰণদৰ সকলে ৰাতি ৰাতি দুটা বজাত কমলক্ষ নিজে কৈছে যে মুখ্যমন্ত্ৰী ঘৰত আহে এৰ

আচ্ছা সেই নিলম্বন কৰিব লাগে বুলি কমলক্ষৰো চহী আছিল অজন্তা নেগুৰো চহী আছিল ৰূপজ্যোতি কুৰ্মীৰো চহী আছিল আৰু কিছু সংখ্যালঘু বিধায়কৰ চহি আছিলে কিন্তু আজি কি হল সেই কথা কমলক্ষৰ বিজেপিত গল যদিও যোৱা নাই বিজেপিক সমৰ্থন কৰি আছে অজন্তা নেগুগ বিজেপি লৈ গুচি গ'ল ৰূপজ্যোতি কুৰ্মী বিজেপি লৈ গুচি গ'ল তেতিয়া মই ভুল কৈছিলো নে তেখেতসকলে মোৰ বিৰুদ্ধে ব্যৱস্থা ল'ব গ'লে তেখেতসকলে ভাল কথা কৈছিলে গতিকে এই ধৰণৰ অৰাজকতাৰ মাজেৰেই দলটো চলি আছে আৰু বহু যাব আপুনি যিখন মোৰ তালিকাৰ কথা কৈছে খালি টিকটটো ঘোষণা হব দিয়ক লোকসভাৰ তাৰপিছত চাব এই অৰাজকত্বটো দহ গুণ বৃদ্ধি পাব ইয়াত যি যি যিবোৰ চিট জয়লাভ কৰাৰ সম্ভাৱনা আছিলে সেই চিটবোৰ ভাগ ভাগ হব ৰকিবুল সম্পূৰ্ণ বিজেপিৰ নিৰ্দেশত কংগ্ৰেছত অৰাজকতা কৰিছে যাৰ কাৰণে তেখেতৰ অবৈধ সম্পত্তিৰ গোচৰৰ আজিলৈ বিবেচনা নহল আজি সাত বছৰ হৈ গল মেইন এজেনটো তেওঁ এইবিলাকতো কৰো খুৰা আজি কমলক্ষ গৈছিলে মই ভাল পাইছো অ বিজেপিত যোৱা কাৰণে এইটো মই বেয়া পাইছো কিন্তু কমলক্ষ দলটোত থাকি দলৰ ভিতৰত ক্ষতি কৰা নাই তেখেত মুকলিকৈ ওলাই গৈছে আপুনি সেইসকলক সমালোচনা কৰিব ৰাইজে কৰ্মী সেইসকলক সমালোচনা কৰিব যিসকলে দলটোত থাকিম আৰু বিজেপি সেইসকলৰ বিৰুদ্ধে বাতৰি কৰিব লাগে তেনেকুৱা কংগ্ৰেছৰ বহুখিনি আছে আজি ধুবুৰী লক্ষ্য বা সমষ্টিৰ প্ৰাৰ্থী ডিক্লেয়াৰ নহতে চাৰিগৰাকী বিধায়কে অগবত যাম বুলি কলে আজিলৈ কিবা বিৰুদ্ধে ব্যৱস্থা লব পাৰিলে নেকি অসহায় উপায় নাই

বিৰোধীৰ পিছত স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট আস্থাহীনতাত কংগ্ৰেছ ভোটাৰতকৈ বিধায়কৰ আস্থাহীনতা বেছি আমি আলোচনা কৰিছিলোঁ ভাস্কৰ বৰুৱা ডাঙৰীয়া মই ইয়াতকৈ বহুতবাৰ আমাৰ এই মাইনৰিটিৰ কথাটো ওলাইছে কিন্তু এটা কথা মই মোৰ নিজৰ এইটো ব্যক্তিগত মোৰ অভিমত মই এইটো মই মই বিশ্বাস কৰোঁ যে যিটো মাইনৰিটিৰ যিটো স্বাৰ্থ যিটো ছেকুলাৰ এটা দলৰ লগত মাইনৰিটি সদায় থকাটো তেওঁলোকে প্ৰিফাৰ কৰে কাৰণ কেতিয়াও তেওঁ তেওঁলোকে অন্য এটা দলত কেতিয়াও নাযায় এতিয়া ইয়াত সেইকাৰণে অনাগত ইলেকশ্যনবিলাকত মই আমি নিজক কংগ্ৰেছক কাৰণ আমিতো আমিটো ছেকুলাৰ দল হয় গতিকে আমি আৰু সেইকাৰণে আমি প্ৰত্যেক ধৰ্মৰ আমি ৰক্ষা কৰাটো কংগ্ৰেছৰ সেইটো দায়িত্ব আৰু দেশখন তেনেকেই ধৰণে স্বাধীন হৈ আৰু সংবিধানখন তেনেকৈ হ'ল এতিয়া অনাগত ইলেকশ্যনবিলাকত মোৰ নিজৰ এটা অনুভৱ যদি আমাৰ মাইনৰিটীসকলে সঁচাকৈয়ে যদি তেওঁলোকে চিন্তা কৰি চায় আৰু তেওঁলোকৰ মাজত যেতিয়া আমি আমি যাওঁ যাওঁ মইতো কওঁৱেই যে সদায় তেওঁলোকক এইটোৱে কওঁ যে আপোনালোকে কংগ্ৰেছক লগত আপোনালোক থাকক দিনে দিনে আপোনালোকৰ নাম্বাৰচ আপোনালোকে বঢ়াওক কাৰণ গভমেণ্ট ফৰ্ম কৰিব সদায় কংগ্ৰেছে আৰু গভমেণ্ট যেতিয়া কংগ্ৰেছে ফৰ্ম কৰিব তেতিয়া মাইনৰিটিৰ ফালৰ পৰাই মিনিষ্টাৰবিলাকো হ'ব তেতিয়া মাইনৰিটিৰ স্বাৰ্থ পূৰণৰ কাৰণে কংগ্ৰেছ অহাটো অতিকে জৰুৰী আৰু কংগ্ৰেছক সৰুৱে মাইনৰিটি হৈ কাম কৰিব মাইনৰিটি পাৰ্টি হৈ যাব তেতিয়া নহয় মাইনৰিটি পাৰ্টি নহওক জিকি আহিছোঁ মইতো হিন্দুৰ ভোটত জিকি আহিছোঁ নহয় কিন্তু আমাৰ এইটো ধৰ্ম নিৰপেক্ষ দল হিচাপে আমি প্ৰত্যেক ধৰ্মক আমি সন্মান আমি কৰিব লাগিব কাৰণ আমাৰ নীতি আদৰ্শ হৈছে ভাৰতখন একত্ৰিত কৰি ৰখা অসমখন একত্ৰিত কৰি ৰখা সমাজখন একত্ৰিত কৰি ৰখা আমাৰ চাউলুং চুকাফাৰ যি নীতি গুৰুজনৰ যি নীতি আমাৰ সংবিধানৰ যি নীতি এই তিনিওটা একেই গতিকে আমি কংগ্ৰেছে কেতিয়াও আমি কোনো ধৰ্মৰ ফালে আমি ইনক্লাইন হৈ আমি কাম কৰিব আমি নোৱাৰোঁ কেতিয়াও আমি মাইনৰিটিৰ ফালে ইনক্লাইন হৈ আমি কাম কৰিব নোৱাৰোঁ কিন্তু তেওঁলোকৰ সুৰক্ষা দিয়াটো আমাৰ কংগ্ৰেছৰ প্ৰধান দায়িত্ব আৰু সেইকাৰণে মই ভাবোঁ অনাগত সময়ত আমাৰ সকলো মাইনৰিটিয়ে একত্ৰিত হৈ কংগ্ৰেছে যাতে গভমেণ্ট ফৰ্ম কৰিব পাৰে কিন্তু কংগ্ৰেছৰ মাইনৰিটি বৰ অসুৰক্ষিত হৈছে মাইনৰিটিছে কংগ্ৰেছৰ ষাঠি বছৰীয়া শাসনকালত বাৱন্ন হাজাৰ সাম্প্ৰদায়িক সংঘৰ্ষ হৈছে আৰু তাত চবতছে বেছি মৰিছে মাইনৰিটি কংগ্ৰেছৰ অসমৰ শাসনকালত দিনৰ পোহৰত সুস্থ মগজুৰে কেইবা হাজাৰ মাইনৰিটিক হত্যা কৰা হৈছে কংগ্ৰেছ আছিলে কংগ্ৰেছৰ এই পোন্ধৰ বছৰীয়া শাসনকালত বি টি চি জ্বলিল ওদালগুৰি জ্বলিল বাছবাৰী জ্বলিল এইবিলাক গোটেই জ্বলিল এফালৰ পৰা জ্বলিল দিনৰ পোহৰত গুলীয়াই গুলীয়াই হত্যা কৰা হ'ল কেইটা শাস্তি দিলে আপোনালোকে সেই সময়ত হিতেশ এইকীয়াৰ চৰকাৰৰ দিনত ছশ চাৰে ছশৰ ওপৰত কেছ ৰেজিষ্টাৰ হ'ল কেইজনক আপোনালোকে এৰেষ্ট কৰিছিলে সেই সময়ত নেলিৰ বা হেৰি কি বুলি কয় তিৰাকীৰ সেই ভুক্তভোগীসকলক কি বুলি কয় কম্পেনচেচনৰ নামত কেইটকা দিছিলে তেওঁলোকৰ পৰিয়ালক ন্যায় কি কৰিলে আপোনালোকে ন্যায় যাত্ৰা কৰি আছে গোটেই অসমখন খোজকাঢ়ি ঘূৰি আছে তাৰ পৰা ন্যায় বিচাৰিছে আৰু কি ন্যায় বিচাৰিছে যদি প্ৰকৃতকে ন্যায় বিচাৰিছে তেতিয়াহ'লে এইসকল ভুক্তভোগী যিসকলক হত্যা কৰা হ'ল যিসকল হত্যাৰ বলি হৈছিলে যিসকল প্ৰকৃত ভাৰতীয় আছিলে তেওঁলোকৰ পৰিয়ালৰ লগত ন্যায় কৰক না যদি ন্যায় কৰিবলগীয়া আছে আপোনালোকৰ চৰকাৰৰ একঘিয়ামীৰ কাৰণে যিসকলক ডিটেনশ্যন কেম্পত বন্দী কৰিছে ডি ভোটাৰৰ নামত আৰু যিসকলে দীঘলীয়া আইনী প্ৰক্ৰিয়া যুঁজেৰে আহি পেলাই আকৌ স্বদেশী প্ৰমাণিত হ'ল তেওঁলোকৰ জীৱনৰ পৰা যে পাঁচ সাত বছৰ কাটি লৈ গ'ল তেওঁলোকৰ কি বোলে আত্মহত্যা কৰিবৰ কাৰণে বাধ্য হ'ল তেওঁলোকক কম্পেনচেট কৰি পেলাই ন্যায় কৰক না এই ডিটেনশ্যন কেম্পডাল যে মাটিয়াত বনাই থৈ দিছে এছিয়াৰ ভিতৰত আটাইতকৈ ডাঙৰ ডিটেনশ্যন কেম্প কাক ৰাখিবৰ কাৰণে বনাইছে মাইনৰিটি ৰাখিবৰ কাৰণে ন্যায় কৰিছে মাইনৰিটিৰ লগত সুৰক্ষা দিছে মাইনৰিটিক কেতিয়া দিছে আপোনালোক কোনদিনা দিছে চৰ আজি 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 যে উচ্ছেদ হৈ আছে এই উচ্ছেদে আপোনালোকৰ দিনত এই পোন্ধৰ বছৰীয়া দিনত আপোনালোককেতো সমৰ্থন কৰি চৰকাৰ বনাইছিলে দিছিল নেকি চৰৰ মাটিৰ পট্টা চৰ মাটি জৰীপ হৈছিলে নেকি জনসংখ্যা অনুপাতে চাকৰিৰ কথা কৈছিলে দিছিলে নেকি কেতিয়া দিছিলে আপোনালোকে গতিকে মাইনৰিটিক আপোনালোকে সুৰক্ষা দিব বুলি নক'ব এতিয়া মাইনৰিটিৰ কথা কোৱাৰ পৰিৱৰ্তে মেজৰিটিৰ কথা কওক মেজৰিটি যদি আপোনালোকক আস্থাত লয় বিশ্বাসত লয় তেতিয়াহ'লে চৰকাৰ আহিব মাইনৰিটি আপোনালোকক আস্থাত বিশ্বাসত ল'লেও চৰকাৰ নাহে আপোনালোকে লিম্বু এনেই মিছা এইবিলাক কথা নক'ব লিম্বু ডাঙৰীয়া আজিকালি মই অনুভৱ কৰোঁ যে মাইনৰিটি বা স্বৰৰ কথা ওলালে এচেম্বলিটো মই দেখিছোঁ যে ইউ ডি এফ আৰু আমাৰ কংগ্ৰেছৰ মাজত এক প্ৰকাৰৰ মানে যুদ্ধৰ নিচিনা মানে এক উত্তেজিত পৰিৱেশ হয় কিয়নো তেওঁলোকে এই ভোট বেংকটো কেনেকৈ নিজৰ পক্ষত ৰাখিব পাৰোঁ সেইটোলৈ চিন্তা কৰে নিশ্চয় কিন্তু মই যিটো মোৰ ৰাজনৈতিক মানে অভিজ্ঞতাৰে মই চাই আছোঁ যে বহুখিনি মাইনৰিটি মানুহ ইতিমধ্যে বিজেপিত আহিছে আৰু এইবাৰ যিটো নিৰ্বাচন হ'ব দুহেজাৰ চৌবিছৰ যিটো নিৰ্বাচন হ'ব মোৰ যিটো ধাৰণা মাইনৰিটি মানুহে চাব আপোনালোকে মানে বোথ বোথ ৱাইজত আপোনালোকে তেতিয়া দেখিব যে মাইনৰিটি মানুহে আচলতে আমাক ভোট দিব ভাৰতীয় জনতা পাৰ্টীক এইবাৰ আমাক ভোট দিব আচলতে আমি যিটো ইয়াত আলোচনা কৰি আছোঁ যে দুহেজাৰ চৈধ্য চনত আমাৰ চৰকাৰ থকা অহাৰ পাছত আৰু ইয়াত আমি দুহেজাৰ ষোল্ল চনত অহাৰ পাছত আজি আমাৰ এণ্টি ইনকামেচিৰ কথা আহিব লাগিছিল আজি আমাৰ চৰকাৰে কেনেকৈ দুহেজাৰ চৌব্বিছ চনত প্ৰতিদ্বন্দ্বিতা কৰিব এইবিলাক বিষয় আহিব লাগিছিল কিন্তু সেইটো নাহি বৰঞ্চ কি আহিছে এতিয়া যে কংগ্ৰেছ কেনেকৈ মানে পতন হ'ল বা কংগ্ৰেছৰ আজি আস্থা কিয় নিজৰ মাজত নোহোৱা হ'ল মই পাব্লিক বা জনসাধাৰণৰ কথাটো নক'লোৱেই আচলতে কি আছে যে এখন চৰকাৰে যি যদিহে ৰাইজৰ মনোপ্ৰোত কাম কৰে যদি ৰাইজে ভাবে যে এই চৰকাৰখন আমাৰ হয় আমাৰ কথা শুনে আৰু আমাৰ নিচিনা আমি যিটো বিচাৰিছোঁ সেইটো কাম কৰে আৰু যিখন ৰাজনৈতিক দলৰ নেতৃত্ব যদি সৰ্বোচ্চ জীৱন য'ত যদি দলৰ কাৰণে ৰাইজৰ কাৰণে যদি দিয়ে তেনেধৰণৰ যদি ব্যক্তি যদি নেতৃত্বত থাকে তেতিয়া স্বাভাৱিক যে আমাৰ বিৰোধী থকাবিলাকৰ পতন হোৱাটো মানে মই ভাবোঁ এইটো এটা স্বাভাৱিক প্ৰক্ৰিয়া সেইকাৰণে আজি এনে পৰ্যায় পাইছে মই কেতিয়াবা চাওঁ যে এন ডি আ যিটো এলায়েঞ্চ এইটো মানে এনেকৈ চাহ খোৱা এটা মানে পাৰ্টিৰ নিচিনা বা টক শ্ব' কৰা বা কি কয় পেপাৰ প্ৰেছ মিডিয়া এটা কিবাহে মই দেখিছোঁ কিন্তু বিশেষ তেওঁলোকে মিলি একত্ৰিত হয় তেওঁলোকে যে ক'ৰবাত ৰাইজক সম্বোধন কৰিছে তেনেকুৱা আমি ক'তো দেখিবলৈ পোৱা নাই তেওঁলোকৰ যিটো আগৰ পৰম্পৰা যে মানে মানে বিৰোধী হ'লেই যে চব কথাত বিৰোধ কৰিব লাগে সেই পৰম্পৰাটো তেওঁলোকে কিন্তু ৰাখিব গৈ আজি যে যোগ সলনি হৈছে আজিৰ যে ভোটা নতুন আজি প্ৰজন্মই যে বিভিন্ন ধৰণে চিন্তা কৰে নতুন কথা চিন্তা কৰে যে সেই ধৰণৰ ট্ৰেডিশ্যনেলি যে তেওঁলোকে মানে বিৰোধী মানে যে সকলো কথাত বিৰোধ কৰিব লাগে ৰামৰ যদি মন্দিৰ নিৰ্মাণ হৈ আছে বৃহৎ সংখ্যক মানুহে ৰামৰ ওপৰত আস্থা আছে তেনে এক বিষয়টো তেওঁলোকে এভইড কৰে বা বিভিন্ন মই আজি আপোনালোকক যদি কওঁ যে এই সকলো বিষয়বিলাক আছে যিটো নেকি বিৰোধী পক্ষৰ যিসকল ওপৰত বহি আছে তেওঁলোকে যদি ইয়াক দকৈ যদি ইয়াক বিশ্লেষণ নকৰে তেতিয়াহ'লে ভাৰতৰ গণতন্ত্ৰত আমি এনেকুৱা এখন দেখিবলৈ পাম যে বহুত বছৰ ধৰি ষাঠি বছৰ ধৰি পঞ্চাছ বছৰ ধৰি শাসন কৰি থকা বৃহৎ ৰাজনৈতিক দল মানে তৎ নশ্চৰ্য আমি বহুত সোনকালে দেখিবলৈ পাম ডাঙৰীয়া হয় আচলতে কংগ্ৰেছ ক্ষমতাৰ পৰা যিমানবাৰ গৈছে উভতিও আহিছে কিন্তু এইবাৰ কিছু দীঘলীয়া হ'ল এইবাৰ কিছু উভতি আহিছে জনতা দলৰ চৰকাৰ হৈছে বাজপেয়ীৰ চৰকাৰ হৈছে বিভিন্ন সময়ত উভতি আহিছে নহয় ইয়াত চাওক কংগ্ৰেছটো কংগ্ৰেছটো এই অৱস্থাত আচলতে পূৰ্বৰ প্ৰায়চিত্ৰৰ কাৰণেই এইবিলাক হৈছে তেওঁলোকে কম অন্যায় কৰা নাই অসমত এতিয়া মই সেইখিনি চৰ্বিত চৰ্বণ আকৌ নকৰোঁ সেইখিনি বাৰু খুচৰি নাথাকোঁ কংগ্ৰেছৰ এনেই অৱস্থা বেয়া হ'লেও মই এটা কথা আপোনাক মানুহক কওঁ চাই মানুহৰ চাইকিটো কি হৈছে মই কালি লাহৰি ঘাটৰ চৰত গৈছিলোঁ কিবা ব্যক্তিগত কাম এটাত তাত চাব দেই আমি সংখ্যালঘু বুলি কোৱাৰ লগে লগে মুছলমান মানুহ বুলি কোৱাৰ লগে লগে আমি কি ভাবোঁ এতিয়া বহুত ল'ৰা ছোৱালী আছে ল'ৰা ছোৱালী সাংঘাতিক জন্ম দিছে ল'ৰাবিলাকৰ পঢ়া শুনা নাই মানুহবিলাকৰ পঢ়া শুনা নাই ঘূৰি ফুৰে আৰু কংগ্ৰেছৰ বাদে ইউ ডি এফৰ বাদে বেলেগৰ লগত নাই এই কথাটো কিন্তু আজিকালি নাই মই কালি সাংঘাতিক পৰিৱৰ্তন দেখি আহিলোঁ এতিয়া মুছলমান এলেকাবিলাকত ল'ৰা ছোৱালীবিলাকে সাংঘাতিক পঢ়া আৰম্ভ কৰিছে আহিছোঁ কাৰণ কি জানেনে কাৰণ হ'ল মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন এই চৰকাৰখন অহাৰ পৰা চাকৰি বাকৰিবিলাক খুব নিয়াৰিকৈ দিছে যাৰ মগজু আছে যিয়ে ভালকৈ পঢ়ি শুনি ইণ্টাৰভিউ দিছে সি চাকৰি পাইছে এই কথাটো মাইন আৰু শুনক পৰিয়াল পৰিকল্পনা ইউ ডি এফ বা আমি মানে কোনোবাই কংগ্ৰেছে তেওঁলোকক বুজাব নালাগে নিজে নিজৰ অট'মেটিক পৰিয়াল পৰিকল্পনা হৈছে দেই আজি মই প্ৰত্যক্ষদৰ্শী যোৱাকালি মই স্তম্ভিত তেওঁলোকৰ কাৰোবাক লোকসকলক ল'ৰা ছোৱালীবিলাক পঢ়াত গৈছে আৰু পৰিয়াল পৰিকল্পনা কৰিছে সেইটো হ'ল এই চৰকাৰখনৰ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃতাধীন অসমৰ চৰকাৰ সহায় পৰিৱৰ্তন সকলো নিজে কৈছে আগতে আমি থানালৈ গ'লে আমাক মিয়া বুলি দুই বিয়াত মাৰি পইচা বিচাৰে আজিকালি দম আছে নেকি আমাৰ পৰা পইচা বিচাৰিবলৈ লগে লগে মুখ্যমন্ত্ৰীক ফোন কৰিম এই কথা লাহৰিঘাট চহৰৰ মুছলমান মানুহে কৈছে মুখ্যমন্ত্ৰীৰ যিকোনো মানুহে যে হোৱাটছআপ এটা কৰি দিব পৰা এতিয়া তেওঁলোকৰ বিধায়কে নহয় অঞ্চলবিলাকৰ সমষ্টিবিলাকত ইমান সাংঘাতিকভাৱে কংগ্ৰেছৰ বিৰুদ্ধে মানুহবিলাক গুচি গৈছে উপায় নাই কংগ্ৰেছ দলটো মই আহিছো আহি যোৱা এটা সংযোগ কৰি দেই চৰৰ আপুনি যে ক'লে চৰৰ মিয়া মানুহখিনিয়ে মুখ্যমন্ত্ৰীক ইমান ভাল পায় ইমান কনফিডেঞ্চ যে কিবা কৰিলে মই মুখ্যমন্ত্ৰীক ডাইৰেক্ট ফোন কৰিম আপুনি মোৰ হৈ মুখ্যমন্ত্ৰী মহোদক এটা হেৰি কৰিবচোন

নিশ্চয় বেয়া কাম কৰা নাই আজি বাল্য বিবাহ কৰিব নালাগে এই কথাখিনি মুখ্যমন্ত্ৰী যেতিয়া কৈ থাকে আৰু যে মাইনৰিটি মানুহে বাল্য বিবাহ কৰিব নালাগে এই কথাখিনি মুখ্যমন্ত্ৰী বেয়া কৰিলে নেকি মুখ্যমন্ত্ৰী তেওঁকে ক'লে যে মাদ্ৰাছা পঢ়িব নালাগে মানে জেনেৰেল এডুকেশ্যন কৰক ডক্টৰ হওক ইঞ্জিনিয়াৰ হওক ভাল মানুহ এই কথাখিনি ভাল মানুহ হওক এইখিনি বেয়া কাম কৰিলে নেকি সেইটো কাৰণে আজিৰ দিনত পজিটিভ মেণ্টেলিটি মোৰ দেখামতে মোৰ দেখা মতে এনেকুৱা এজন মুখ্যমন্ত্ৰী যিজন মুখ্যমন্ত্ৰীৰ এটা পজিটিভ এটা মেণ্টেলিটি আছে অসমখনত কেনেকে আমি অৰ্ড অপ কৰি অসমখনত যাতে ভাৰতবৰ্ষ ভাল জগত আমি লৈ যাব পাৰি এতিয়া কথাটো হৈছে কি কংগ্ৰেছৰ অৱস্থাটো কি হৈছে প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ বিৰোধিতা কৰোতে কৰোতে এনেকুৱা অৱস্থা হৈছে সিহঁতে দেশৰ বিৰোধা কৰি আছে আৰু ইহঁতে মুখ্যমন্ত্ৰীৰ বিৰোধা কিছুমান সুযোগ নিজেও নষ্ট কৰে ৰাম মন্দিৰটো মানে ৰাম মন্দিৰৰ ক্ষেত্ৰত ৰাহুল গান্ধীয়ে দুদিনমান আগতে গৈ বোলে মোৰ পিতৃ ৰাজীৱ গান্ধীৰ দিনতে আমি এই ৰাম মন্দিৰ মুকলি কৰিছো বুলি সুযোগ লৈ তেওঁ যথেষ্ট মানে কাৰণ এই কথাটো যিমানেই যিহক ৰাজীৱ গান্ধী ডাঙৰীয়াই

এনেকুৱা হৈছে যে আল্টিমেটলি ৰাম আমাৰ সভ্যতা সংস্কৃতিৰ প্ৰতীক ৰাম প্ৰত্যেকটা ভাৰ ভাৰতীয় মানুহৰ মাজত আছে কি তাতে কোনো বেলেগ কোনো কথা নাই ধৰ্ম বৰ্ণ হেৰিয়াৰ কথা নহয় ইটো সময়ত কংগ্ৰেছে যিটো গঠনা কৰিলে ইটো সময়ত কি কি এতিয়া চেকুলাৰিজমৰ কথাটো ক'লে বাস্কৰ দাই চেকুলাৰিজমৰ কথাটো কেনেকুৱা ক'ব আৰু চেকুলাৰিজম মানে কি ৰাজীৱ গান্ধী ডাঙৰীয়াৰে কাউণ্টাৰ কৰিছে আৰু ৰাজীৱ গান্ধী ডাঙৰীয়া ৰামৰ প্ৰধানমন্ত্ৰী হিচাপে দেশজুৰি ভাল ভাবোঁ আছে এইটো এটা মই কৈছোঁ মই ৰামৰ বিৰোধিতা কেতিয়াও কংগ্ৰেছে কৰা নাই আৰু কেতিয়াবা এনেকুৱা ধৰণৰ হয় দেই চাওক আমাৰ আমাৰ সমস্যা হয় যেনে অসম গৌৰৱ বঁটা অসম গৌৰৱ বঁটাটো হিমন্ত বিশ্ব শৰ্মাৰ বঁটা নহয় বিজেপি চৰকাৰৰ বঁটা নহয় এই চৰকাৰখনৰো বঁটা নহয় অসম গৌৰৱ বঁটাটো অসমৰ বঁটা আপোনালোকৰ মানুহকেইজন যদি মাতাৰ চকীখন খালী থাকিলে বা দেশৰ যদি গণৰাজ্য দিৱস বা দেশৰ আমাৰ যিবোৰ ডাঙৰ ডাঙৰ অনুষ্ঠান আছে সেইবোৰ আমাৰ দেশৰ অনুষ্ঠান চৰকাৰ যিয়ে নহওক

ৰাজীৱ গান্ধ শক্তিশালী আছিল এতিয়া কংগ্ৰেছৰ কথাটো বাৰু ঠিকেই আছে আপোনালোকে কংগ্ৰেছে একো নকৰিলে মই কৈছো পেটে পেটে চবেই বুজি পায় কিন্তু আমি এতিয়া ৰাজনীতিৰ কথা যেতিয়া পাতো তেতিয়া কথাখিনি আমাৰ অলপ উল্টা পল্টা হয় কংগ্ৰেছৰ সময়ত দেশখন কেনেকুৱা আছিল সেই দেশখন তেতিয়াৰ পৰা আনি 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 আপোনাৰ আই এমৰ পৰা আৰম্ভ কৰি আই আই টিৰ পৰা আৰম্ভ কৰি এইমছৰ পৰা আৰম্ভ কৰি আপোনাৰ যিটো ইছৰ'ৰ পৰা আৰম্ভ কৰি প্ৰত্যেকখিনি কাম আজি যিসকল নেতা যিখিনি যিবোৰ স্কুলত পঢ়িছে কলেজত পঢ়িছে গোটেইখিনি কংগ্ৰেছ আজিকালি কংগ্ৰেছ হৈ থাকোতে ভাল আছিল তাৰপিছত ইলেক্ট্ৰনিকছৰ শুনক যেনেকে যেনেকে চাইন্সে ডেভলপমেণ্ট কৰিছে তেনেকে ধৰণে পইচাবিলাক দিবৰ কাৰণেই কংগ্ৰেছৰে এইবিলাক পাতনি মেলা এই কথাখিনি আমাৰ এতিয়া চৰ্চা নহয় গোটেই বস্তু খিনিৰ যিটো ফাউণ্ডেশ্যনটো কংগ্ৰেছে কৰি আনিলে আজি যিখিনি পইচা এটা বাটন টিপিলে দহ কোটি মানুহে একেলগে পইচা পায় এই কামটো কোনে কৰিলে বিগিনিংটো কোনে কৰিলে কিন্তু কি হয় এইটো এইটো এটা অৱধাৰিত প্ৰচেছ আজি বৰ্তমান চৰকাৰখনক ভাল কাম কৰিছে কংগ্ৰেছৰ সময় হৈছে এটা চমু বিৰতিৰ এটা বিৰতি লৈছে বিৰতিৰ পিছত ঘূৰি আহিম চৰ্চা অব্যাহত থাকিব বিৰোধীৰ পিছত স্বাগতম জনাইছো প্ৰাইম ডিবেট বিষয় কংগ্ৰেছৰ আস্থা সীনতা কংগ্ৰেছৰ ভিতৰৰ ওচৰত কিন্তু ভোটাৰতকে বিধায়কৰ আস্থা সীনতা বেছি এইটো আটাইতকৈ ডাঙৰ কথা আমি বেছি সময় নাপাম গতিকে চমুকীয়া দুখাৰিত শেষ বক্তব্য এই আমাৰ অসম গণ পৰিষদ আৰু বিজেপিৰ প্ৰতিনিধি গৰাকীয়ে মাইনৰিটি সুৰক্ষাৰ কথা অধিকাৰৰ কথা কৈছে মই তাত দুটা কথা সংযোগ কৰি দিম তেখেতসকলে কংগ্ৰেছক অভিযোগ দিয়ে কংগ্ৰেছে তেখেতসকলক অভিযোগ দিয়ে যে এটা সময় এনেকুৱা আছিলে মই অসম গণ পৰিষদ দলৰ কথা কৈছো যে অসমৰ মই অন্য দিলৰ কথা বাদেই দিলো কেৱল কামৰূপ জিলাতে দুগৰাকীকৈ মুছলিম নুৰুল হুছেইন আৰু মইদুল ইছলাম বৰা মন্ত্ৰীত্ব দিছিল এতিয়া এটা সময় এনেকুৱা আহিল অসম গণ পৰিষদে অসমৰটো বিধানসভা সমষ্টি বাদেই দিলো পৌৰ নিগম নিৰ্বাচনত গুৱাহাটীত যিটো হৈ গল তেখেতসকলে তাতেই প্ৰাৰ্থী বিচাৰি নাপালে মুছলিম প্ৰাৰ্থী যাৰ বাবে এক্ডত তেখেতসকল পৰাজয় কৰিছে অসম গণ পৰিষদৰ প্ৰাৰ্থী মই আপোনাৰ লগতে শ্ব' কৰিছিলো অসম জাতীয় পৰিষদৰ হুকুম তাত জয়লাভ কৰিছিলে গতিকে এইবিলাক ডিফাৰেঞ্চবিলাক এতিয়া আহোঁ আপুনি চাব এই যে মাইনৰিটিৰ সুৰক্ষাৰ কথা কৈছে আজি কেইদিনমানৰ পৰা আমি শুনি আছো এতিয়া আপোনাৰ এটা কামিং আপ আহি আছে বৰপেটা লোকসভা সমিতিত কোন প্ৰাৰ্থী হ'ব মই বৰপেটাত বিচাৰিছিলো আপোনালোকে সকলোৱে জানে তাতে এনেকুৱা এটা মেছেজ আহি গ'ল যে বৰপেটা এইবাৰ হিন্দু চিট হিন্দু চিট ইয়াত হিন্দু ভূটাৰ বেছি মই মানি ললো যে হিন্দু চিট হিন্দু ভূটাৰ বেছি গতিকে তাত হিন্দু প্ৰাৰ্থী জিকিব লাগে বা পাৰ্থীটো দিব লাগে মই পিছুৱাইলো এই ভাষাটো শুনাৰ পিছত কিন্তু কোনো এটা ৰাজনৈতিক দলে যিসকলে চৰকাৰত আছিল যিসকল সাংসদ বিধায়ক আছে মন্ত্ৰী আছে নগাঁৱৰ কথাটো নকয় যে নগাঁৱত মুছলিম চিট বেছি আছে তাত মুছলিম এটা সাংসদ দিব লাগে অ ইউডিএ এটা কাম কৰিছে তাতে যে যিয়ে নহওক সঁচা নহওক তাত তেখেতসকলে প্ৰাৰ্থী ভোট বিভাজন বা বিজেপি পৰাজয় হোৱা বা বিজেপিৰ সহায় হয় বা তেখেতসকল পৰাজয় হয় তেখেতসকলে কিন্তু মাইনৰিটি প্ৰাৰ্থী দিয়াৰ সাহসটো কৰিছে গতিকে মই কৈয়ে দিলো তে কোনো এটা ৰাজনীতিক কিয় নকয় যে নগাঁৱত মুছলিম ভোটাৰ নাইণ্টি পাৰ্চেণ্ট এইটি পাৰ্চেণ্ট আছে তাত মুছলিম প্ৰাৰ্থী এটা দিব লাগে বুলি কোন এইটো কোৱা নাই এতিয়ালৈ সমতা নাছিলে আছিলে গতিকে এই ধৰণৰ সাম্প্ৰতিক এইবোৰ দিনে দিনে বাঢ়িয়ে গৈ আছে এনে তোলাৰাম দায়ক কৈ আছে যে আমি সুৰক্ষা দিছো এইবিলাক কৈ লাভ নাই কাক আগুৱাইছে সেই কথাটো কওক ধন্যবাদ জনাইছো ডাঙৰে এটা বাক্য় এ মই ভালকৈ বুজি নাপালো কিন্তু

আমি যে কেণ্ডিডেট দিছিলোঁ এইটো কিন্তু হয় আৰু এনেকুৱা নহয় যে এটা জনগোষ্ঠীৰ মানুহ থাকিবই লাগিব ৰাজনীতিত যিকোনো ব্যক্তিয়ে যিকোনো জনগোষ্ঠীৰ হৈ কাম কৰিব লাগে সেইটো আপুনি মানে নে নহয় যে আমি মানে মাইনৰিটিৰ হৈ কাম কৰিব নোৱাৰোঁ বা আমি মাইনৰিটিৰ চিন্তা নকৰোঁ এনেকুৱা কথা আমি আমি অসম গণ পৰিষদ দলে হিন্দু মুছলমান এইবিলাক চাই আমি কেতিয়াও প্ৰাৰ্থিত্ব নিদিওঁ অসম গণ পৰিষদ দল অসমৰ বিভিন্ন জাতি জনজাতি জনগোষ্ঠী ধৰ্মলাভেৰে গঠিত বৃহত্তৰ অসমীয়া জাতিটোক প্ৰতিনিধিত্ব কৰা দল ৰাইজৰ তেজেৰে গঢ়া দৌল আমি জানো গতিকে আমি কেতিয়াও ধৰ্মীয় ভিত্তিত আমি সমষ্টি প্ৰাৰ্থিত্ব আমি কেতিয়াও নিদিও গতিকে বহু কথা কবলৈ দিগদাৰ দুলু আহমেদ ডাঙৰীয়া কিজানি আহিও যাব পাৰে অসম গণ পৰিষদৰ পৰা কেতিয়াবা গতিকে আমি তিনিটা লোকসভা সমষ্টিত নিৰ্বাচন খেলিম দুলুদাই যেনেকে কৈছে কাৰ সহায় আমি কাকো সহায় নকৰো আমি নিজৰ কাৰণে ইলেকশ্যন খেলিছো তিনিটা সমষ্টিত নিৰ্বাচন খেলিছো তাত আমি কাকো সহায় কৰিব লগা নাই আমি নিজক সহায় কৰিম বাকী সহায় কৰিম এঘাৰটা সমষ্টিত বিজেপি বিৰোধী প্ৰাৰ্থী এতিয়া মূল কথাটোলৈ আহোঁ প্ৰথম যেতিয়া আস্থাহীনতাত কিন্তু আমি বহু বিধায়ক ভোগা নাই বিশেষকৈ আমি যিখিনি এতিয়া বৰ্তমান আছোঁ আৰু নেতৃত্বৰ ওপৰত আমাৰ সম্পূৰ্ণ আস্থা আছে আৰু আমি আমাৰ ইমানেই আস্থা আছে আমি আশা ৰাখিছোঁ যে অনাগত সময়ত এই নেতৃত্বৰ যোগেদিয়ে আমি সুফল লাভ কৰোঁ চৰকাৰ গঠন কৰিব নে সুফল সুফল লাভ চৰকাৰ গঠন চৰকাৰ গঠন হ'ব এই ইলেকশ্যনত মানে কিমান মানুহ এই ইলেকশ্যনত চাওক মই বেছি ভৱিষ্যতবাণী নকৰোঁ কিন্তু এটা অঘটন ঘটিবলৈ গৈ আছে আপোনালোকে চাব আণ্ডাৰ কাৰেণ্টটো যিটো আছে ভাৰতবৰ্ষৰ ৰাইজৰ ভিতৰত যিটো আণ্ডাৰ কাৰেণ্ট অসমৰ ৰাইজৰ ভিতৰত যিটো আণ্ডাৰ কাৰেণ্ট হয়তো বা আমি নিউজ এইটিনৰ এইটো যিটো আমাৰ টকশত বৈ কিনে কথাখিনি পাতি আছোঁ কিন্তু আণ্ডাৰ কাৰেণ্টটো বেলেগ বেলেগ পিনে বেলেগ পিনে গৈ আছে মানুহৰ এটাই উদ্দেশ্য হৈছে যে আমাৰ ভাৰতখন আমাৰ অসমখন আমি কেনেকৈ আগবাঢ়ি লৈ যাব পাৰি আৰু যিটো সম্ভৱ হৈ হ'ব আৰু হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু বিশেষকৈ আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আমাৰ অসম আৰু ভাৰতবৰ্ষত ভাৰতবৰ্ষখন আমি আগবাঢ়ি লৈ যাব পাৰি ইটো মোটামুটি আগবঢ়াই লৈ যাওঁতে কিন্তু বিৰোধীও শক্তিশালী হৈ থাকিব লাগিব বিৰোধী শক্তিশালী বিৰোধীও লাগে আমাৰ গণতান্ত্ৰিক ব্যৱস্থাটোৱে সেইটো বহুদলীয় শক্তিশালী বিৰোধী থাকিব লাগে আশা কৰিম আমাৰ যি নিৰ্বাচন পাইছেহি গতিকে ভোট দিবলৈ সাজু হওক ভোট দিবই আৰু নিজৰ বিবেকেৰে ভোট দিব সেইটোৱে আহ্বান জনালোঁ ধন্যবাদ জনালোঁ অনুষ্ঠানক সামৰণি মাৰিছোঁ Hard her on